প্রতি পলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন ধানী মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম চাঁদনি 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 তই তাইৰ ওচৰলৈ গৈছিলি মোৰ মূৰত ধৰি শপত খা অ ছাৰ ছাৰ পুৱাৰ পৰা ফোন কৰি আছিলোঁ আপোনাক আপোনাৰ লগত ডাঙৰ কথা এটা আছে মন তোৰ লগত মোৰ কথা আছে চন্দ্ৰিকাই কথাবোৰ এনেই নকয় আৰু এতিয়া যদি তুমি বাহিৰলৈ যোৱা ঘৰখনত কিবা নহয় কিবা অমংগল হ'বই তেতিয়া তুমি ৰিস্ক ল'বা তুমি চাগে মই চান্দনীক ফোন কৰাৰ কথাটোক লৈ ভুল বুজিছা মোক খং কৰি ভাত নোখোৱাকৈ থাকিলে পাপ হ'ব পাৰে ভাতকেইটা খাই ল'বা আমাৰ বিয়া হৈছে মানুহক দেখুৱাবলৈ মই তাইক পত্নী বুলি নাভাবোঁ আৰু তাইও মন এইবোৰ কথা তুমি মোক কিয় কৈ আছা একো কাৰণ নোহোৱাকৈ কোৱা নাই ছাৰ আপুনিতো চান্দিনীক ভাল পাইছিল চান্দিনীক মই আপোনাৰ ওচৰলৈ লৈ পাগল হৈছা নেকি তুমি আমাৰ মাজত একো নাই একো নাই তেনেহ'লে ফোন কৰিছিলে কিয় ৰাতি কি কথা আছিলে আপোনাৰ চান্দিনীৰ লগত নাজানো চান্দিনীয়ে মোলৈ ফোন কৰিছে কৈছিলে তেওঁ বোলে বহুত জৰুৰী কথা আছে আৰু তাইৰ মাতটো শুনি মোৰ এনেকুৱা লাগিছিল যেন তাই কিবা ভয় খাই আছে চান্দিনীয়ে মোক সন্ধিয়া লগ কৰিবলৈ অহা কথা আছে কিন্তু তেওঁ নাহিল কিয় নাজানো আৰু সেইকাৰণে মই ফোন কৰিছিলোঁ তেতিয়া তুমি ৰিচিভ কৰিছিলা তাই মোৰ লগত অস্ত্ৰ পাইছে ন ছাৰ শুনা মন সন্দেহে সম্পৰ্ক শেষ কৰে সম্পৰ্ক থাকিলেহে শেষ হ'ব ঠিক আছে মই কিবা এটা কৰিম মন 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 গ'ল নে কিয় বাবা অ গ'ল মা মইতো চাহ বনাইছিলো কিবা এটা বেয়া হ'ব লাগিছে অ মা গোঁসাই ঘৰত চাকি এগছি জ্বলাই দিবিচোন হ'ব কলৈ যাওঁ কি হ'ল একো নকলি যে কাম এটা আছে কামটো মই জানো জানো কেনেকৈ জানিবি মই বেলেগ কাম এটাতহে যাওঁ কামটো হয়তো নাজানো কিন্তু কলৈ যাওঁ সেইটো জানো যা ফুকন ছাৰ 10টালৈকে কোৱাৰ্টাৰতে থাকে ই মোক ভুল বুজিলে নেকি ই কেনেকৈ গম পালে মই ফুকন ছাৰৰ ওচৰলৈ যাম বুলি ও পকিলে মা
বাবা কি হল ভুয়ে কাহেদি পার হয়ে গেল যে মারতনো মারলে কি হল এখন মাতিলি যে তার লগত কিবা লাগিল নেকি আকো আকো কি লাগিলি তার মতে সাগে মই তার বিশ্বাস ভাঙিছো হে তেরি কি খাফৰ নিচিনা কথা কৈ আছো সি মোক ভুল বুঝিছে মই সীমান্ত সারক লক করবলে যাবলে উলুয়াটো হি উল্টাকে বুঝিছে সীমান্ত সারক লক করবলে উলুয়াটো মানে ওই তই আকো সারো চলে কিয় যাও ইমান বুঝ ঝামেলা হৈ গৈছে মই সীমান্ত সারক লগ নকৰিলে কোনোবা নিৰপৰাধী লৰাজনৰ জীৱনটো শেষ হৈ যাব আকো খাঠৰ এৰু কোন নিৰপৰাধী তোক সকলোকো মাত্ৰ তই মোক সহায় এটা কৰি দিব লাগিব বৰ্তা কি সহায় মই কোনো এক্সকিউজেছ নুশুনো বুলি আপুনি ভালকৈ জানে মই যিদৰে কৈছোঁ আপুনি সেইদৰে কৰক প্ৰয়োজন হলে ছাসপেনশ্যন কৰক পাতলক কি কি কৈছে সি আহি বাষ্টাৰ্ড তাক একো গুৰুত্ব নিদিব প্ৰয়োজন হলে তাক আকৌ জেলত ভৰাই থ'ম ৰাখক তুমি অঁ তোমাক কথা এটা সুধিম বুলি আহিছিলোঁ একচুৱেলি তুমি ফোনত বিজি হৈ থকাৰ বাবেহে তোমাক মাত নিদিলোঁ কোৱা মোৰটো অফছে এনি টেনশ্যন নাই সৰু কথা এটা সৰু কথা হ'লে জেললৈ পঠোৱা কথা নোকোৱা নহয় তুমি বিভাসে কিবা প্ৰব্লেম ক্ৰিয়েট কৰিছে নেকি বাদ দিয়া তাৰ কথা কি ক'বলৈ আহিছিলা সেইটো কোৱা তুমি জানিকে কোনো সুধিলা নেকি কি বিষয়ত অ' তাৰমানে তুমি পাহৰিলা তোমাক যে কালি ফটোখন পঠিয়াইছিলোঁ মুষ্টি ল'ৰাটো সৈতে যে সুধিম কিন্তু তাৰ আগতে মই উলিয়াব লাগিব সেই সময়ত সেই ফটোখন কোনে তুলিছিল তুমি তুলিছিলা নেকি বৌ নাই নাই মই কেনেকৈ তুলিম মইতো সেইটো সময়ত ঘৰতেই নাছিলোঁ সেই সময়ত মানে এখন কেতিয়া তোলা ফটো কেতিয়া তোলা মানে নাজানো কোনোবাই মোক হোৱাটছআপহে কৰিছিলে অ' মা পেহী আহক ভাত দিছোঁ চান্দিনী তুমি যোৱা বৌ চান্দিনীৰ লগত মোৰ অলপ কথা আছে চান্দিনী এইখন ঘৰত তোমাৰ কোনোবা শত্ৰু আছে বুলি তুমি ভাবানে নাভাবো এইখন ঘৰতনো মোৰ কোন শত্ৰু থাকিব পাৰে আৰু শত্ৰু কাৰ থাকে যাৰ পৰা কিবা ভয় থাকে মোৰতো ভয় কৰিবলগীয়াকৈ একো নাই সকলো পেহী তুমি বস্তিৰ অৰ্জুন নামৰ ল'ৰাটো চিনি পোৱা পাওঁ সি মোৰ সৰুকালৰে বন্ধু কিন্তু কিন্তু কি সি কিয় এনেকৈ ভাবে মই নাজানো মই বোলে তাৰ লগত বিয়া হ'বলৈকে জন্ম লৈছোঁ কিন্তু মইতো তাক কোনোদিনে তেনেকৈ ভবা নাই ভাবিব নোৱাৰোঁ মই বেয়া পোৱা স্বভাৱৰ প্ৰত্যেকটো গুণেই তাৰ লগত আছে আৰু সি এক নম্বৰ মদাহী যিটো মই একেবাৰে ভাল নাপাওঁ আৰু মন নকলা যে মনটো অলপ দিনৰ আগলৈকে মদতে ডুবি আছিল তথাপি মনক পচন্দ কৰিলা কিয় ভাল পালা কিয় তাক পেহী মই কথা লুকুৱাব নোৱাৰোঁ আমাৰ বিয়াখন হোৱাৰ কথাটো আজিলৈকে মোৰ মনত সাঁথৰ হৈ আছে কোনোদিনে মই মনক সেই দৃষ্টিৰে চোৱাই নাছিলোঁ মনেও চাগে ভবাই নাছিলে মোৰ লগত বিয়া হ'ব বুলি কি কৈছা তুমি ভাবি চাইছানে তাৰমানে তাৰমানে তুমি আনক ভাল পোৱা নাপাওঁ বস্তিৰ সেই ল'ৰাটোক ভাল পোৱা তাক ভাল পোৱাটো প্ৰশ্নই নুঠে পেহী আপুনি ভুল বুজি আছে এই ফটোখনক তুমি ভুল বুলি ক'বা নেকি এতিয়া আৰু কিবা ক'বা নেকি এইখনটো মনত পৰিছিল কেতিয়া হৈছে এইটো ঘটনা জোৰ ভৰিত নিজে কথা মাৰিছে আৰে বাপেকৰ বেমাৰ হ'ল তাত আকৌ কি পাপ পুণ্যৰ কথা আহিল দেউতাকৰ বেমাৰ হৈছে মানে গুড মৰ্ণিং ছাৰ কুকুৰক মাতা বুলি কোৱা যা ছাৰ চাহ খাব নেকি এই এনেই মাথা বেয়া হৈ আছে চান্দিনীৰ একো হোৱা নাইতো এইটো কথাত চান্দিনীৰ একো নহয় আপোনাৰহে হ'ব ছাৰ শতাব্দীক সোনকালে ইয়াৰ পৰা পঠিওৱাৰ ব্যৱস্থা কৰক নহ'লে আপোনাৰ যে বিপদ হ'ব সেইটো খাটাং
ছাৰ মই দত্তই কৈছোঁ আপোনাৰ লগত এটা জৰুৰী কথা আছে কথাটো আপোনাক কওঁনে নকওঁ তাকে ভাবি আপোনাক ক'বলৈ লৈছোঁ কথাটো অলপ চিন্তা কৰিবলগীয়া মামাই বস্তিৰ পৰা ল'ৰা এটা আনি মন ছাৰৰ প্ৰজেক্টটোত মহৰী ৰূপে এপইণ্ট কৰিছে সি আজি অফিচলৈও আহিছে আৰু মোকো মাৰিবলৈ লৈছে তাৰ ব্যৱহাৰবিলাকো গুণ্ডাৰ দৰে হেল্ল' ছাৰ ছাৰ শুনিছেনে হেল্ল' ছাৰ কি হ'ল দত্তদা কাক ফোন কৰিছিলে ছাৰক ছাৰে কথাবিলাক নুশুনিলে নেকি নেটৱৰ্কৰ প্ৰব্লেম চাগে মোৰো ছাৰক দুটামান কথা ক'বলগীয়া আছে মই চাগে চাকৰিটো এৰিম কিয় চাকৰিয়ে কৰিছোঁ কাৰো চাকৰ হৈ থকা নাই যে সেইকাৰণে ছাৰ চাহ মোৰ কেবিনলৈকে লৈ আহা গুড মৰ্ণিং ছাৰ কুকুৰ মতা বুলি কোৱা যা ছাৰ চাহ খাব নেকি এই এনেই মাথা বেয়া হৈ আছে আৰু বেয়া নকৰিবি যা মাতি আন ফুকনক মামা ছাৰ পুনৰ এইবোৰ কি বকি আছিল আপুনি যিখিনি কৈছোঁ এটাও মিছা কোৱা নাই মামা ছাৰ শতাব্দী চেঞ্জ হৈছে পাগল হৈছে তাই সলনি হোৱা নাই নিজৰ ভৰিত নিজে কোঠা মাৰিছে আৰে বাপেকৰ বেমাৰ হ'ল তাত আকৌ কি পাপ পুণ্যৰ কথা আহিল দেউতাকৰ বেমাৰ হৈছে মানে হৃদয়ৰ কেঞ্চাৰ হৈছে কালি ৰাতি ভণ্টিৰ আগত তাকে কৈ কৈ কান্দিছে তাই পাপৰ কাৰণে বোলে এইবোৰ হৈছে তেতিয়াহে বাপেকলৈ মৰম উপজিল এনেই হ'লে এতিয়া আমাৰ প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিব সেইটো কওক তেওঁ বেংকলৈ যোৱা বুলি শুনিয়ে মই মানুহ মেনেজ কৰিছিলোঁ একো গম নেপালে যেনিবা এতিয়া আহি মন ছাৰৰ কেবিনত সোমাই আছে কিয় আপুনিও কেতিয়াবা বৰ অলগদ্ধৰ দৰে প্ৰশ্ন কৰে দেই মামা ছাৰ ক'লে খং নকৰিব মামা ছাৰ নুবুজাৰ দৰে কথা কোৱাৰ কাৰণেহে কৈছোঁ শতাব্দীয়ে যদি গোটেই বেংকৰ ডিটেইলছখিনি পাই যায় তেতিয়াহ'লে গোটেই এমাউণ্টটো যে আপোনাৰ একাউণ্টছত সোমাই যায় সেই ডিটেইলছটো গম পাই গ'লহেঁতেন কালিৰ শপত মইতো সেইটো কথা ভবাই নাছিলো আপুনি কিন্তু আৰু এটা কথা ভবাই নাই মামা ছাৰ আৰু কি আপোনাৰ একাউণ্টত টকা সোমোৱা কথাটো মাহী মেডামে যদি গম পায় সেইটো কথা দেখোন ভবাই নাই শতাব্দীক সোনকালে ইয়াৰ পৰা পঠিওৱাৰ ব্যৱস্থা কৰক নহ'লে আপোনাৰ যে বিপদ হ'ব সেইটো খাটাং বিপদটোতো হ'বই বেংকৰ পৰা ডিটেইলছ কাইলৈহে দিব পাৰিব কিন্তু মই ভবাৰ দৰে যদি ফাণ্ডৰ মিছ ইউজ হৈছে তেন্তে বিপদটোতো হ'বই কালি শপত আদি তই কি কামত লাগিছ আৰে তোৰ মেইন কামটোত লাগ না মনৰ মনটো পাবলৈ চেষ্টা কৰ পালো ছাৰ ছাৰ কি হ'ল ধনিকা ইমান লৰালৰিকৈ আহিছে যে কিবা প্ৰব্লেম হৈছে নেকি ছাৰ পখিলামায়ে মোক আপোনাৰ ওচৰলৈ পঠিয়াইছে পখিলাই কওকচোন কিবা হৈছে নেকি তেওঁ কালি লগ কৰিব আহিম বুলি কওঁ নাহিল মই ফোন কৰিও আছোঁ ৰিচিভো কৰা নাই কথাটো বহুত ডাঙৰ ছাৰ কোনটো কথা কওকচোন চান্দিনীৰ একো হোৱা নাইতো এইটো কথাত চান্দিনীৰ একো নহয় আপোনাৰহে হ'ব ছাৰ গোটেই জীৱন তেলে ভাত খাব লাগিব তই আপুনি মোক ইমান বেয়াকৈ কিয় ফচাইছে ছাৰ মইতো আপোনাক একো কৰা নাই বুজি পাইছোঁ মই এটা ডাঙৰ ভুল কৰিলোঁ নাই নাই কোৰ্টলৈ নিয়াৰ আগতে মই থানালৈ গৈ কিবা এটা কৰিব লাগিব পুলিচক গুলি আব হা পুলিচক গুলি কৰ চান্দিনীৰ একো হোৱা নাইতো এইটো কথাত চান্দিনীৰ একো নহয় আপোনাৰহে হ'ব ছাৰ আপোনালোকৰ থানাত পুলিচক গুলিওৱাৰ কাৰণে ল'ৰা এটাক ধৰি ৰাখিছে নেকি অঁ ৰাখিছোঁ কিয় সুধিলে এইবোৰ চব ষড়যন্ত্ৰ ছাৰ কি
স্যার উখিলাময়ে নির্দোষী ল'ৰাটাক যাতে আপুনি শাস্তি নিদিয়ে তাৰ বাবে সঁচা কথাখিনি ক'বলৈ আপোনাক লগ ধৰিম বুলি কৈছিলে কিন্তু বুজি পাইছোঁ মই এটা ডাঙৰ ভুল কৰিলোঁ নাই নাই কোৰ্টলৈ নিয়াৰ আগতে মই থানালৈ গৈ কিবা এটা কৰিব লাগিব মই আহোঁ ধনিকাই ছাৰ থেংক ইউ চান্দিনীকো মোৰ ফালৰ পৰা থেংকছ ক'ব হ'ব ছাৰ হে প্ৰভু চাবা আৰু নিৰ্দোষীক শাস্তি পাবলৈ নিদিবা পুলিচৰ ছাৰ্ভিচ পিষ্টল লৈ গুলিয়াবলৈ চেষ্টা কৰ গোটেই জীৱন জেলা ভাত খাব লাগিব তই আপুনি মোক ইমান বেয়াকৈ কিয় ফচাইছে ছাৰ মইতো আপোনাক একো কৰা নাই কি হ'ল এনেকৈ চাই আছে যে লৈ যাওক যাওক ছাৰ যে অলৰেডি জাজমেণ্ট দিছে এতিয়া বাকী ফৰ্মেলিটিখিনি পূৰণ কৰি তাক জেললৈ পঠাব লাগে হাজৰিকা ছাৰ আপুনিতো মোক বিশ্বাস কৰক মই একো কৰা নাই আৰে থিয় হৈ আছে যে লৈ যাওক তাক ছাৰ চক্ৰৱৰ্তীকে কওক মোৰ গাটো ভাল লগা নাই তাতে ই মোৰ ল'ৰাৰ বয়সৰ অ' ইমোশ্যন লগৰ পুলিচ এজনক গুলীয়াই হত্যা কৰিবলৈ চেষ্টা কৰিছে আৰু আপুনি অ' নে আপুনি গুলীয়াবলৈ কৈছে তাক ছাৰ কথা অলপ ভালকৈ ক'ব এই এই পুলিচক গুলীয়াব হা পুলিচক গুলি কৰক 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 ছাৰ চক্ৰৱৰ্তী কিয় গুলি চোৱা ছাৰ পুলিচক গুলি কৰ পুলিচক গুলি কৰ বল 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 ও ছাৰ ভাই ছাৰ ছাৰ আপুনি বুজিব ছাৰ ছাৰ ও কিবা এটা ভুল হৈ যোৱা বুলি মনটোৱে কিয় ইমান চাপাইছে নিশ্চয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈছে হাজৰিকাদা ল'ৰাটো মানে সমীৰণ ক'ত তাক কোৰ্টলৈ নিলে ছাৰ কিয় ছাৰ আমি ভবা কথাটো ভুল জানে আচলতে সমীৰণে দাসক মৰা নাই দাসে নিজে নিজেহে আপুনি কেনেকৈ গম পালে ছাৰ চান্দিনীৰ বৰদেউতাকে ক'লে বৰদেউতাকে বৰদেউতাকে সঁচা কথাটো কেনেকৈ গম পালে তাকো থানাত হোৱা কথাটো বৰদেউতাকক চান্দিনীয়ে কৈছে ছাৰ আপুনি বুজা নাই চান্দিনীয়ে কথাটো কেনেকৈ গম পালে ক্ৰছ কানেকশ্যন হৈ দাস আৰু কোনোবাই কথা পতা চান্দিনীয়ে শুনিলে তাতে দাসে স্পষ্টভাৱে কৈছে যে ল'ৰাটোক ফল্ছ কেছত ফচোৱা হৈছে মানিলোঁ দাস ছাৰে ফচাইছে মোৰো সেইটোৱে সন্দেহ হৈছে কিন্তু চান্দিনীৰ নম্বৰটো দাস ছাৰৰ ফোনটোৰ লগত কেনেকৈ ক্ৰছ কানেকশ্যন চক্ৰৱৰ্তীয়ে আপোনাক নজনায় চান্দিনীক কিয় কথাটো জনালে চক্ৰৱৰ্তীয়ে মোৰ ফোনটো নাপায় চান্দিনীক ফোন কৰি জনাইছে আমি চাৰ্জশ্বীটখন দাখিল কৰাৰ পিছত কোৰ্টে আমাৰ চাৰ্জশ্বীটখন ভুল বুলি কোৱাৰ লগে লগে ডিপাৰ্টমেণ্ট আৰু কোৰ্টে আপোনাৰ ওপৰত একশ্যন ল'ব আৰু এই সুবিধাটোকে দাস ছাৰে ল'ব খোজা নাইতো চান্দিনী বস্তিত গছত বগোৱা অভ্যাসবোৰ যোৱাই নাই তোমাৰ আপুনি কি ক'ব খুজিছে মই বুজি পোৱা নাই পেহী মন আৰু তোমাৰ ডিভৰ্চৰ ব্যৱস্থা মই কৰিম আপোনাৰ কিবা ভুল হৈছে নেকি বাইদেউ ভুল এই চন্দিকা বৰুৱাই কেতিয়াও ভুল নকৰে নিজৰ ইচ্ছামতে থাকিব পাৰিবি কোনো নাথাকিব তোক বাধা দিব তোকো বাধা দিবলৈ কোনো নাথাকিব মই কিন্তু তাই নেৰোঁ মাৰি পেলাম ধনী